চেনেহৰ আই সুমৰি এটি সুন্দৰ কবিতা। কবিতাৰ শিৰোনাম মোৰ মা নাই। মই যে নিচেই দুৰ্ভগীয়া, মোৰ মা নাই। নিয়তিৰ খেলা সেয়া সময় আপদীয়া, জননী হেৰুৱাই মই হলো নিথৰুৱা। বিলাসী বাহন অট্টালিকা বিভূতি বৈভৱেও প্ৰশান্তি নাই দিয়া। আইৰ মান কোনোৱেই নাই, আইৰ যে তুলনা নাই। বিলাসী বাহনৰ বিলাসিতাই মন নভৰাই, মাতৃকাৰ মৃদুল পৰশে হিয়া জোৰাই। হ'ব পাৰে অট্টালিকা মোৰ আটক ধুনীয়া, মাতৃস্নেহৰ সমান সেয়া নহয় মোহনীয়া। আলয়ত মোৰ আহাৰ্য উভৈনদী, তদপি অতি প্ৰিয় প্ৰজনিকাৰ পানীৰ পাকক নৰণ্যমুঠি। ভৰি আছে ঐশ্বৰ্য বিভূতি, প্ৰজায়নীৰ চেনেহৰ সমান নাই কোনো মূল্যৱান সামগ্ৰী। হৃদয়ৰ নিভৃত কোণ আজি কিয় হয় খালী, অম্বা অবিহনে মই তেনেই উদাসী। নোৱাৰো জোৰাব আৰু এই কবিতাৰ শব্দলানি, অসীমৰ অশ্ৰুৰে গ'ল ভৰি। মোৰ মহীৰ লিখনি, মোৰ মসৃণ লিখনি, দেখিছো সকলোবোৰ ধূসৰ কৰি, টোপা টোপে লোটক কৰে হৰি। মাথো মোৰ মাওকে কুঁৱৰী, কহুৱা কোমল মোৰ লাহৰী। অম্বালাৰ আচলখনি, ফাগুনৰ পছুৱা জাকে কোমৰাই আজি। বৰদৈ চিলা হৈ শিলডল ভাঙি, সমস্ত অৱৰোধ অতিক্ৰম কৰি, অচিন দেশৰ পৰা আই মোৰ আহা উভতি, আহা উভতি।